8 দিনে সন্ধান নাই মরিয়নি দুই নিৰুদ্দিষ্ট ছাত্ৰীৰ আৰক্ষী তদন্তৰ উংঘাম নাই পৰিয়াল অসহায় 12 ফেব্ৰুৱাৰীতে নিখোজ হৈছিল মরিয়নি দুগৰাকী মেট্ৰিক পৰীক্ষাৰ্থী সেইদিনা নিশা 8 বজাত মরিয়নি আৰক্ষীৰ কাষ চাপিছিল দুয়োটা ভুক্তভোগী পৰিয়াল তদন্তৰ আৰম্ভণিতে বাজি মাত কৰি দিলে মরিয়নি আৰক্ষীয়ে ভুক্তভোগী পৰিয়াল দুটাৰ এজাহাৰ পোৱা মাত্ৰকে মোবাইল নম্বৰ ট্ৰেক কৰি দুয়োগৰাকী ছাত্ৰী গুৱাহাটীৰ ৰাজগড় অঞ্চলত থকা বুলি নিশ্চিত কৰিলে আৰক্ষীয়ে পাছে ছাত্ৰী দুগৰাকীৰ অৱস্থিতি ধৰা পৰাৰ পাছত জ্যোতি পৰিল তদন্তত চানমাৰী আৰক্ষীৰ সৈতে যোগাযোগ কৰি ছাত্ৰী দুগৰাকীক উদ্ধাৰ কৰাৰ পৰিৱৰ্তে থানাতে হামিয়াই হেকটিয়াই বহি থাকিল মরিয়নি আৰক্ষী আনকি আৰক্ষীয়ে পৰীক্ষাই নকৰিলে মরিয়নি ৰেল ষ্টেচনৰ চিচিটিভি ফুটেজ মরিয়নি আৰক্ষীৰ সোপা ঢিলা তদন্তৰ বাবেই মোবাইলত ছাত্ৰী দুগৰাকীয়ে কোৱা কথাকে বিশ্বাস কৰিবলৈ বাধ্য হৈছে ভুক্তভোগী পৰিয়াল দুটাই মেট্ৰিক পৰীক্ষাৰ তিনিদিন পূৰ্বে ঘৰৰ পৰা পলোৱা দুয়োগৰাকীয়ে বাৰে বাৰে সলনি কৰিছে ভাষ্য পৰীক্ষাত নবহি পলোৱাৰ সমস্ত দোষ জাপি দিব খুজিছে নৱম শ্ৰেণীত পঢ়ি থকা এগৰাকী ছাত্ৰীৰ ওপৰত আমি তাই ঘৰৰ চাবি ক'ত হয় গড্ৰেজৰ চাবি কি কৰে আমি নাজানো তো আমি পইচাখিনি কেনেকৈ পাম যদি তাই নিদিয়ে মানে আমি মই মানে তাই পিটিছা হৈ আছে তাৰপিছত আধা ৰাস্তাত কাপোৰখিনি লৈ ল'ম তাই অৰুণাচলত কোনোবা বয়ফ্ৰেণ্ড নে কোনোবা আছে তো তাৰ ওচৰলৈ যাম বুলি কৈছে তহঁতি দুজনী গৈ থাকিলে বিপৰীতে 11 ফেব্ৰুৱাৰীত তিনিওগৰাকীয়ে বন্ধুৰ সৈতে এটা হোমষ্টেৰ বন্ধ কোঠাত বেলেগে বেলেগে নিবিড় সময় কটোৱাৰ চাঞ্চল্যকৰ ভাষ্য দিলে নৱম শ্ৰেণীৰ ছাত্ৰীয়ে হোমষ্টেত গোপন কক্ষত বন্ধুৰ সৈতে টাইম পাছ কৰাৰ কথা বাইকে গম পোৱাৰ পাছতে ধমক দিলে নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীক বাইকে সকলো কথা গম পাই যোৱা বুলি নৱম শ্ৰেণীৰ ছাত্ৰীৰ মুখে জানিব পাৰিলে দুয়োগৰাকী মেট্ৰিক পৰীক্ষাৰ্থীয়ে নিশাটো কোনোমতে ঘৰতে কটাই সোমবাৰে পুৱাই দুয়োগৰাকী ছাত্ৰী উপস্থিত হ'ল নৱম শ্ৰেণীৰ ছাত্ৰীৰ ঘৰত তাৰ পৰাই বেংগালুৰুত থকা বিকিৰ সৈতে যোগাযোগ কৰিলে দুই মেট্ৰিক পৰীক্ষাৰ্থীয়ে আনকি নিৰুদ্দিষ্ট দুই ছাত্ৰীয়ে ঘৰৰ টেকেলি ভাঙি সাঁচতীয়া ধনৰ লগতে কানি কাপোৰো চুৰি কৰি নিয়া বুলি অভিযোগ আনিছে নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীয়ে আমি কি মুখ দেখামগৈ মানুহৰ আগত কি মুখ দেখামগৈ ন সেইবোৰ বহুত প্ৰেচাৰ পালোঁ আমি আমাৰ কোনো প্লেন নাছিলে এইবোৰ কৰাৰ আমাক পইচা দিছে তাৰপৰা কাপোৰ দাই আমাৰ বেগত পঠিয়াই দিছে আমাক পইচাখিনিও দেখাব পাৰিম সৰু দুটা আমাৰ চুৱেটাৰ আছিলে সৰু দুটা চুৱেটাৰ ইমান ডাঙৰ বেগটো নালাগে তাই সেইটো জানিব লাগিব যে ইমানখিনি কাপোৰ লৈ গৈছোঁ তাই হ'লেও সেইটো চাব লাগিব যে ইমানখিনি কাপোৰ ক'লৈ লৈ গৈছ সেইটো আপোনালোকে নটিচ কৰক মেট্ৰিক পৰীক্ষাৰ 5 দিন পূৰ্বে বন্ধুৰ সৈতে হোমষ্টেত টাইম পাছ কৰি 5 দিনা বেংগালুৰুলৈ দুই ছাত্ৰীয়ে পলায়ন কৰা ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্যক পাছে ইমানৰ পাছতো বেংগালুৰুলৈ গৈ ছাত্ৰী দুগৰাকীক উদ্ধাৰ কৰাৰ কোনো ব্যৱস্থা লোৱা নাই মৰিয়নি আৰক্ষীয়ে প্ৰশ্ন হয় থানাতে বহি মৰিয়নি আৰক্ষীয়ে নিৰুদ্দিষ্টৰ মোবাইল ট্ৰেক কৰি থাকিব নে হাতে কামে নামিব উদ্ধাৰ অভিযানত নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট